হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ ভাল। মই আজি নতুন এটা সৰু টিপছ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, যিটো এনেকৈ গ্ৰীণ টি মই যেনেকৈ বাতিটোত ৰাখিছোঁ তেনেকৈ গ্ৰীণ টি আৰু অকণমান পানী এনেকৈ ফ্ৰীজাৰত ৰাখি থৈ আপোনালোকে ৰাতিপুৱা সদায় নোৱাৰিলেও সপ্তাহত দুদিন কৰিলেও আপোনালোকে মুখখনত বহুত চেঞ্জ পাব আৰু বহুত সুফল পাব। মই নিজে এনেকৈ ট্ৰাই কৰিছোঁ আৰু মই ভাল ফলাফল পাইছোঁ, সেইবাবে আপোনালোকৰ লগত এই সৰু টিপছটো শ্বেয়াৰ কৰিছোঁ। যদি ভাল লাগিলে আপোনালোকে প্লিজ মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এই গ্ৰীণ টিখিনিৰ লগত আপোনালোকে নেমু অকণমান চেপিও দিব পাৰে, কিন্তু মই গ্ৰীণ টি আৰু অকল পানীয়ে দি দিছোঁ। বাই বাই।